নমস্কাৰ বন্ধুসকল, আছামিজ এডুকেটৰৰ আজিৰ নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আকৌ এটা আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত আপোনালোকক স্ক্ৰীনত দেখা ধৰণে কেনেকৈ নতুন ভোটাৰ কাৰ্ডৰ বাবে আবেদন কৰিব। যিসকল ব্যক্তিৰ ভোটাৰ কাৰ্ড হেৰাই গৈছে বা ভোটাৰ আইডি কাৰ্ড পোৱা নাই, তেওঁলোকে নতুন ভোটাৰ আইডি কাৰ্ড কেনেকৈ আবেদন কৰিব। সেই ভোটাৰ আইডি কাৰ্ড আপোনালোকে যদি আবেদন কৰে, তেনেহ'লে আপোনালোকে পোষ্ট অফিচৰ জৰিয়তে সেই ভোটাৰ কাৰ্ডখন আপোনাৰ এড্ৰেছত পঠাই দিয়া হ'ব। আৰু বিনামূলীয়াকৈ এই ভোটাৰ কাৰ্ডৰ বাবে নতুনকৈ আবেদন কৰিব পাৰিব। কেনেকৈ আবেদন কৰিব পাৰিব, সম্পূৰ্ণ প্ৰচেছটো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সকলোকে দেখুৱাই দিম। গতিকে সম্পূৰ্ণ প্ৰক্ৰিয়াটো জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু নতুনকৈ চাই থকা দৰ্শকসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে অহা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব, যাতে প্ৰতিদিনে এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ' নটিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে আগত লাভ কৰিব পাৰে। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে আপোনালোকে এই ৱেবছাইটটো যিকোনো ব্ৰাউজাৰত চাৰ্চ কৰি ল'ব, voterportal.eci.gov.in। এই ৱেবছাইটটো যিকোনো ব্ৰাউজাৰত চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আপোনাৰ সন্মুখত দেখা পাব। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো অফিচিয়েল ৱেবছাইট, সেই ৱেবছাইটটো আপোনাৰ সন্মুখত এনেকৈ অ'পেন হৈ যাব। তাৰপিছত আপুনি প্ৰথমতে ইয়াত এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগিব। ক্ৰিয়েট এন একাউণ্ট অপশ্যনত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত আপুনি ইমেইল আইডি বা মোবাইল নম্বৰ দি আপুনি লগ ইন কৰিব পাৰিব। ইমেইল আইডি বা মোবাইল নম্বৰ যিটো দিব, সেইটোত এটা OTP আহিব আৰু সেই OTPটো এণ্টাৰ কৰি লগ ইন কৰিব লাগিব। মই এই প্ৰচেছটো কৰি নেক্সট ষ্টেপত গৈ আপোনালোকক দেখুৱাম। মোবাইল নম্বৰটো এণ্টাৰ কৰাৰ পিছত চেণ্ড OTP অপশ্যনত ক্লিক কৰিব। আপোনাৰ মোবাইল নম্বৰটোত এটা OTP প্ৰেৰণ কৰা হ'ব। সেই OTPটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব। তাৰপিছত ভেৰিফাই অপশ্যনত ক্লিক কৰিব। অলপ সময় লোডিং ল'ব। ইয়াত দেখা পাইছে কংগ্ৰেচুলেশ্যন ইয়ৰ মোবাইল নম্বৰ, এনেকুৱা ইয়াত ছাকচেছ হৈ গৈছে। তাৰপিছত ইয়াত আপুনি আকৌ এটা পাছৱাৰ্ড দিব লাগিব আৰু সেই পাছৱাৰ্ডটো আকৌ কনফাৰ্ম কৰিব লাগিব। তাৰপিছত ইয়াত এটা মেথছ আহিব। সেই মেথছটো কিমান হয়, কেলকুলেট কৰি কিমান হয়, সেইটো ইয়াত আপুনি বহুৱাই ক্ৰিয়েট একাউণ্ট অপশ্যনত ক্লিক কৰিব লাগিব। প্ৰথমতে যিকোনো এটা পাছৱাৰ্ড দি দিব, ABCD বা আপোনাৰ নামটো দি @123 অপশ্যন দি ইয়াত ক্লিক কৰিব। এই গোটেইখিনি ফিল আপ কৰাৰ পিছত ক্ৰিয়েট একাউণ্ট অপশ্যনত ক্লিক কৰিব। তাৰপিছত আকৌ পুনৰাই কনফাৰ্ম হ'লে ইয়াত আপুনি উই হেভ আৱাৰ টাৰ্মছ এণ্ড ছাৰ্ভিচ এইটো অপশ্যনত ক্লিক কৰিব। টাৰ্মছ এণ্ড ছাৰ্ভিচখিনি আপুনি ইয়াত টিকমাৰ্ক কৰিব লাগিব। টিকমাৰ্ক কৰি আপুনি ক্ৰিয়েট একাউণ্ট অপশ্যনত ক্লিক কৰিলেহে নেক্সট পেজলৈ লৈ যাব। টাৰ্মছ এণ্ড ছাৰ্ভিচখিনি আপুনি একচেপ্ট কৰিব লাগিব। তাৰপিছত ইয়াত পাছৱৰ্ডটো আপুনি ছেভ কৰি ৰাখিব পাৰে, যাতে ভৱিষ্যতে আকৌ পুনৰাই আকৌ আপুনি এণ্টাৰ কৰিব নালাগে। তাৰপিছত এনেকুৱা আপোনাৰ সন্মুখত ইণ্টাৰফেচ দেখা পাব, ভোটাৰ পৰ্টেল, ৱেলকাম টু দ্য ভোটাৰ পৰ্টেল, লেটছ ষ্টাৰ্ট দ্য জাৰ্ণি উইথ দ্য ছিংগল এণ্ট্ৰি পইণ্ট ফৰ এ ভোটাৰ ছাৰ্ভিচেছ। তাৰপিছত ইয়াত ৱেলকাম অপশ্যনত আপুনি ক্লিক কৰিব। ৱেলকাম অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা আপোনাৰ সন্মুখত আৰু এটা ইণ্টাৰফেচ দেখা পাব। তো এইটো আপুনি চিম্পলি ক্ৰছমাৰ্ক কৰি দিব। ক্ৰছমাৰ্ক কৰি আপুনি ইয়াৰ পৰা যিটো কাম কৰিব বিচাৰে সেইটো আপোনাৰ নিজ ইচ্ছামতে কৰিব পাৰিব। এই ৱেবছাইটটোৰ পৰা আপুনি নতুন ভোটাৰৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু ভোটাৰ আইডিৰ যদি কিবা কাৰেকশ্যন কৰিব বিচাৰে সেইটো কৰিব পাৰিব। ইয়াৰ পিছত এখন ঠাইৰ পৰা আন এখন ঠাইলৈ যদি স্থানান্তৰিত হয়, এখন LACৰ পৰা আন এখন LACলৈ, তেনেহ'লে শ্বিফটেড টু এনাডাৰ প্লেচ এইটো অপশ্যনত গৈ সেইটো কাম কৰিব পাৰিব। তাৰপিছত যদি বিচাৰে ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি কাৰ্ড, তেনেহ'লে এই অপশ্যনটোত গৈ আপুনি নতুন ভোটাৰ আইডি কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। যদি ভোটাৰ আইডি কাৰ্ড হেৰাই যায় বা জ্বলি যায়, কিবা হৈ যায়, তেনেহ'লে এই অপশ্যনটোত গৈ সেই ভোটাৰ আইডি কাৰ্ডখন এপ্লাই কৰিব পাৰিব। একেবাৰে শেষৰ ষ্টেপটোত ডিলিশ্যন অফ ভোটাৰ আইডি কাৰ্ড, যদি কোনোবা ভোটাৰৰ যদি মৃত্যু হৈ যায় বা ডিলিট কৰিব বিচাৰে সেই ভোটাৰ নামটো ভোটাৰ তালিকাৰ পৰা, তেনেহ'লে এই অপশ্যনটোত গৈ কৰিব পাৰিব। গতিকে বহুকেইটা সুবিধা এই এটা ৱেবছাইটৰ জৰিয়তে লাভ কৰিব পাৰিব। মই আপোনালোকক আজি যিটো দেখুৱাবলৈ ওলাইছোঁ, ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি কাৰ্ড। প্ৰথমতে এই অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত ইয়াৰ প্ৰফাইল ডিটেইলছ, ইয়াত আপুনি আপোনাৰ নাম, ছাৰনেম, তাৰপিছত মেল ফিমেল এইটো দি তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰিব। তলত আহি ষ্টেটটো চিলেক্ট কৰিব। ইয়াত ক্লিক কৰিলে ষ্টেট ইউটিত ক্লিক কৰিলে যিটো আপোনাৰ ষ্টেট হয় সেইখিনি চিলেক্ট কৰিব। অসমটো চিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত ছাবমিট অপশ্যনত ক্লিক কৰিব। তাৰপিছত আকৌ যদি সেইটো অপশ্যনত ক্লিক কৰে, এনেকুৱা আপোনাৰ নামটো আহিব, এনেকুৱা ইণ্টাৰফেচটো দেখা পাব। তাৰপিছত অলপ স্ক্ৰল ডাউন কৰি মই আপোনালোকক পুনৰ ষ্টেপটো দেখুৱাই আছোঁ। এনেকুৱা আপোনাৰ সন্মুখত পেজটো কাট খাই যাব। তাৰপিছত ইয়াত আপুনি আকৌ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি এই অপশ্যনটোত পুনৰ ক্লিক কৰিব। পুনৰ ক্লিক কৰি আপোনাৰ নামটো দি এনেকৈ ইণ্টাৰফেচটো দেখা পাব। তাৰপিছত লেটছ ষ্টাৰ্ট অপশ্যনত পুনৰাই ক্লিক কৰিব। তাৰপিছত ইয়াত আপুনি এনেকুৱা ইণ্টাৰফেচ দেখা পাব, ডু ইউ অলৰেডি হেভ ভোটাৰ আইডি নাম্বাৰ। যদি আপোনাৰ আগতে কোনোবা ভোটাৰ আইডি নাম্বাৰ আছে, ভোটাৰ আইডি কাৰ্ড আছে, তেনেহ'লে ইয়াত য়েছ অপশ্যনত ক্লিক কৰিব। বা যদি আপোনাৰ পুৰণা ভোটাৰ আইডি কাৰ্ড নাই, ভোটাৰ আইডি নাম্বাৰ নাই, তেনেহ'লে ন অপশ্যনত ক্লিক কৰিব।
আপোনাৰ ভোটাৰ আইডি কাৰ্ডৰ নাম্বাৰখন আপোনাৰ ভোটাৰ লিষ্টত কাষত পাই যাব বা যিসকলৰ নাই তেওঁলোকে ন অপশ্যনটোত ক্লিক কৰিব এনেকুৱা যদি ভোটাৰ আইডি কাৰ্ডৰ নাম্বাৰ আগতীয়াকৈ আছে পুৰণা ভোটাৰ আইডি কাৰ্ড আছে তেনেহ'লে এই নাম্বাৰটো ইয়াত এণ্টাৰ কৰি ফেচ ডিটেইলছ অপশ্যনত ক্লিক কৰিব তাৰপিছত ইয়াত প্ৰচিড অপশ্যনত ক্লিক কৰিব আপোনাৰ সন্মুখতো সেম এনেকুৱা ইণ্টাৰফেচখিনি দেখা পাব তাৰপিছত ইয়াত আপোনাৰ গোটেইখিনি ডিটেইলছ এনেকৈ আহি যাব যদি সেই ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো শুদ্ধকৈ এণ্টাৰ কৰে দেখা পাইছে মোৰ ভোটাৰ আইডি কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত ইয়াত গোটেইখিনি ডিটেইলছ ইয়াৰ পৰা চাব পাৰিব যদি গোটেইখিনি ঠিকে থাকে তেনেহ'লে কণ্টিনিউ ফৰ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি কাৰ্ড অপশ্যনত ক্লিক কৰিব ইয়াৰ পৰা চেক কৰি ল'ব আপোনাৰ গোটেইখিনি নাম এড্ৰেছ ফাদাৰ্ছ নেম মাদাৰ নেম আপোনাৰ নাম গোটেইখিনি ঠিক আছে নে নাই এই ছেম নামত আপুনি ভোটাৰ আইডি কাৰ্ডখন বিচাৰে নে বেলেগ কাৰেকশ্যন কৰিব বিচাৰে তো মোৰ গোটেইখিনি ঠিকে আছে গতিকে কণ্টিনিউ ফৰ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি অপশ্যনত ক্লিক কৰিছোঁ তাৰপিছত ইয়াত কণ্টিনিউ অপশ্যনত ক্লিক কৰিব অলপ সময় লোডিং ল'ব তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো ইয়াত এণ্টাৰ কৰিব লাগিব ইউ নিড টু আপডেট ইয়ৰ মোবাইল নম্বৰ তো আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো এণ্টাৰ কৰিব আৰু মোবাইল নম্বৰটো আপডেট কৰি ল'ব আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰাৰ পিছত ইয়াত চেণ্ড অ'টিপি অপশ্যনত ক্লিক কৰিব আপোনাৰ মোবাইল নম্বৰত পুনৰাই আকৌ এটা অ'টিপি প্ৰেৰণ কৰা হ'ব সেইটো দি আপুনি পুনৰ ভেৰিফাই কৰিব লাগিব অ'টিপিটো এণ্টাৰ কৰাৰ পিছত ইয়াত পুনৰাই ভেৰিফাই কৰি ল'ব ইয়াৰ মোবাইল নম্বৰ ইজ ভেলিড এনেকুৱা আহিব তো ইয়াৰ পিছত আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব যে ৰিপ্লেচমেণ্ট ফৰ ৰিজন ফৰ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি তো আপুনি কিহৰ কাৰণে এই নতুন ভোটাৰ আইডি কাৰ্ডখনৰ বাবে আবেদন কৰি আছে বা ৰিপ্লেচ কৰিব বিচাৰিছে পুৰণা আইডি কাৰ্ডখন আপোনাৰ কি হৈছে সেই ৰিজনটো আপুনি ইয়াৰ পৰা ইয়াত উল্লেখ কৰিব লাগিব তাৰপিছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব লাগিব তো ইয়াৰ পৰা আপুনি দি দিব পাৰে আই হেভ লষ্ট মাই ভোটাৰ আইডি কাৰ্ড এনেকুৱা বা মাই ভোটাৰ আইডি কাৰ্ড প্ৰিভিয়াছ ভোটাৰ আইডি কাৰ্ড ৱাজ ডেমেজ বুলি এনেকৈ লিখি দিব পাৰে যে ভোটাৰ আইডি কাৰ্ডখন হেৰাই গৈছে আই হেভ লষ্ট মাই ভোটাৰ আইডি কাৰ্ড চ' প্লিজ চেণ্ড মি এ নিউ ভোটাৰ আইডি কাৰ্ড তাৰপিছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব এইটো মেণ্ডেটৰী লিখি দিব লাগিব তাৰপিছত চইচ অপশ্যন টু কালেক্ট ভোটাৰ আইডি কাৰ্ড ক'ৰ পৰা আপুনি এই ভোটাৰ আইডি কাৰ্ডখন কালেক্ট কৰিব বিচাৰে সংগ্ৰহ কৰিব বিচাৰে সেইটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব লাগিব BRC CSCৰ পৰা যদি বিচাৰে তেনেহ'লে ইয়াত আপুনি এইটোত ক্লিক কৰিব তাৰপিছত যদি নেক্সট 2 নম্বৰ অপশ্যন আছে বাই পোষ্টৰ পৰা যদি বিচাৰে তেনেহ'লে বাই পোষ্টত ক্লিক কৰিব তাৰপিছত 3 নম্বৰ আছে আই উইল কালেক্ট ভোটাৰ আইডি ফ্ৰম BL যদি BLৰ পৰা বিচাৰে তেনেহ'লে এই BL অপশ্যনত ক্লিক কৰিব তো মই BLত ক্লিক কৰিছোঁ BLৰ পৰা পাব বিচাৰোঁ তেনেহ'লে এই BL অপশ্যনত ক্লিক কৰিব তাৰপিছত ছেভ এণ্ড কণ্টিনিউ অপশ্যনত পুনৰাই ক্লিক কৰিব আপোনাৰ সুবিধামতে গোটেইখিনি চইচ চিলেক্ট কৰি ল'ব তাৰপিছত পুনৰাই এনেকুৱা আপোনাৰ সন্মুখত ইণ্টাৰফেচটো দেখা পাব গোটেইখিনি ডিটেইলছ আপুনি আপোনাৰ যিখিনি ডিটেইলছ দিছে সেইখিনি গোটেইখিনি ডিটেইলছ এনেকুৱা গোটেই ফৰ্মখন ওলাই পৰিব তাৰপিছত ইয়াত ছাবমিট অপশ্যনত ক্লিক কৰিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আপোনাৰ ৰেফাৰেঞ্চ আইডিটো মেছেজৰ জৰিয়তে পঠাই দিব তাৰপিছত আপুনি ইয়াৰ পৰা এই ৰেফাৰেঞ্চ আইডিটোৰ এটা স্ক্ৰীনশ্বট মাৰি ল'ব যাতে ভৱিষ্যতে আপুনি এই ভোটাৰ আইডি কাৰ্ডখনৰ ট্ৰেকিং কৰিব পাৰে আপোনাৰ ভোটাৰ আইডি কাৰ্ডখন প্ৰস্তুত হৈ আছে নে নাই আৰু সেইখনৰ বৰ্তমানে কি স্থিতিত আছে ইয়াত ট্ৰেকিং এটা অপশ্যন আছে সেই অপশ্যনটোত আহি আপুনি ইয়াত ট্ৰেক মাই আইডি অপশ্যনত ক্লিক কৰি সেই ভোটাৰ আইডি কাৰ্ডখনৰ ষ্টেটাছটো চেক কৰিব পাৰিব ভোটাৰ আইডি কাৰ্ডবিলাক সাধাৰণতে বনাওঁতে 2 পৰা 3 মাহমান সময় লাগে গতিকে আপোনালোকে 2-3 মাহৰ ভিতৰত চাব পাৰে আপোনাৰ ষ্টেটাছখন কিমান প্ৰচেছ হৈছে মই আপোনালোকক এতিয়া ষ্টেটাছটো চেক কৰি দেখুৱাই আছোঁ আপোনালোকে ইয়াত স্ক্ৰীনত দেখা পাইছে কংগ্ৰেচুলেশ্যনছ ইউ হেভ ছাকচেছফুলি ছাবমিটেড ইয়ৰ এপ্লিকেশ্যন তো মোৰ এপ্লিকেশ্যনখন ছাকচেছফুলি ছাবমিটেড হৈ গৈছে ইউ মে ইউজ ৰেফাৰেঞ্চ আইডি টু ট্ৰেক দিছ আইডি ফৰ এপ্লিকেশ্যন তো মোৰ ৰেফাৰেঞ্চ আইডিটো ইয়াত দিয়া হৈছে আৰু এইটো মই ইয়াৰ পৰা কপি কৰি লৈছোঁ কপি কৰাৰ পিছত ইয়াত আকৌ পুনৰাই হোম অপশ্যনত আহি ইয়াত অলপ তলত স্ক্ৰল ডাউন কৰি মই বিচাৰিম এই ষ্টেটাছটো ক'ত চেক কৰাৰ অপশ্যনটো ক'ত আছে সেইটো বিচাৰি উলিয়াই ল'ম তাৰপিছত পুনৰাই আপোনালোকে ইয়াত যদি ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি কাৰ্ড এই অপশ্যনটোত ক্লিক কৰে তেনেহ'লে আপোনালোকক অট'মেটিকেলি এনেকৈ দেখুৱাই দিব প্লিজ ক্লিক হিয়াৰ টু চেক ষ্টেটাছ অফ প্ৰিভিয়াছ ভোটাৰ আইডি অথবা ক্লিক হিয়াৰ টু এপ্লাই এগেইন ইফ ইউৰ প্ৰিভিয়াছ ফৰ্ম হেজ বিন ৰিজেক্টেড বাই ERO যদি ERO যদি আপোনাৰ যিখন আগতে এপ্লাই কৰিছিল ভোটাৰ আইডি কাৰ্ডখন সেইখন যদি ERO ৰিজেক্ট কৰি দিয়ে তেনেহ'লে ইয়াৰ পৰা পুনৰাই ক্লিক কৰি পুনৰাই নতুন আবেদন কৰিব পাৰিব যদি সেইখনৰ ষ্টেটাছটো চাব বিচাৰে তেনেহ'লে প্লিজ ক্লিক হিয়াৰ এই অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰিলে এনেকুৱা ষ্টেটাছটো চাব পাৰিব ট্ৰেক ইয়ৰ এপ্লিকেশ্যন ষ্টেটাছ তো মোৰ ষ্টেটাছটো চাব পাৰে ছাবমিটেড ইয়ৰ এপ্লিকেশ্যন হেজ বিন ছাবমিটেড এণ্ড ৰেফাৰেঞ্চ আইডি ইজ এছাইন টু ইউ ৰেফাৰেঞ্চ আইডিটো মোলৈ পঠাই দিয়া হৈছে আৰু মোৰ সেই এপ্লিকেশ্যনখন একচেপ্টেড হৈছে নে ৰিজেক্টেড হৈছে ইয়াৰ পৰা চাই ল'ব পাৰিব এনেকুৱা ছেম ষ্টেপত আপোনালোকে আপোনাৰ ভোটাৰ আইডি কাৰ্ডৰ ষ্টেটাছটো ট্ৰেক কৰিব পাৰিব আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক সকলো নিশ্চয় উপকৃত হ'ব বন্ধুসকল এই ভিডিঅ'টো আপোনালোক সকলো
বন্ধু বান্ধৱ ফেমিলি মেম্বাৰৰ ওচৰত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ভিডিঅ'টোৰ পৰা নিজৰ ভোটাৰ আইডি কাৰ্ডখন আবেদন কৰিব পাৰিব আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে যদি ভাল পায় তেনেহ'লে লাইক কৰি আমাক অনুপ্ৰাণিত কৰিব যাতে প্ৰতিদিনে এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিবলৈ অনুপ্ৰাণিত হ'ব পাৰোঁ ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি জনাব পাৰে এই ভিডিঅ'টো চাই কেনেকুৱা পালে যদি কিবা ভুল ভ্ৰান্তি পায় তেনেহ'লে কমেণ্ট বক্সৰ জৰিয়তে শুধৰাই দিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে হোৱা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেনেহ'লে আজি আহিছোঁ আপোনালোক সকলোৰে আজিৰ দিনটো শুভ হওক মংগলময় হওক পুনৰ কালি এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে জয় হিন্দ জয় আই অসম